দিবলৈ নাই। আজিৰ পৰা দৰ্শনাৰ্থীৰ বাবে পুনৰ মুকলি কৰা হ'ল ডক্টৰ ভূপেন হাজৰিকা সমাধি ক্ষেত্ৰ। এক নিৰ্দেশনা যোগে বিগত 20 নৱেম্বৰত জালুকবাৰীস্থিত সমাধি ক্ষেত্ৰখন অতি শীঘ্ৰে পুনৰ মুকলিৰ ব্যৱস্থা কৰিবলৈ ৰাজ্যৰ মুখ্য সচিবক নিৰ্দেশ দিছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। গুৱাহাটী বিশ্ববিদ্যালয়ৰ এজন ছাত্ৰৰ দ্বাৰা বাতৰি কাকতত প্ৰকাশিত এটা লেখা মুখ্যমন্ত্ৰীৰ দৃষ্টিগোচৰ হোৱাৰ পিছতে তেখেতে দিছিল এই নিৰ্দেশনা। উল্লেখযোগ্য যে কৰোণা পৰিস্থিতিৰ বাবে বিগত প্ৰায় 1.5 বছৰৰ অধিক কাল বন্ধ হৈ আছিল সমাধি ক্ষেত্ৰখন। বিগত সময়ছোৱাত কোভিড বিধি পালন কৰি সমাধি দৰ্শন কৰিব পাৰিব দৰ্শনাৰ্থীসকলে। সুদীৰ্ঘ প্ৰায় 1.5 বছৰৰ পাছত দৰ্শনাৰ্থীসকলৰ বাবে মুকলি কৰা হ'ল শুদ্ধকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ সমাধি ক্ষেত্ৰ। ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বিগত 20 নৱেম্বৰ তাৰিখে এক নিৰ্দেশনাৰ যোগে যি ৰাজ্যৰ মুখ্য সচিব তেখেতক নিৰ্দেশ দিছিল ৰাজ্যৰ যি ডক্টৰ শুদ্ধকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ সমাধি পুনৰ মুকলিৰ বাবে, আৰু তাৰে পৰিপ্ৰেক্ষিততে আজিৰ দিনটোৰ পৰা পুনৰ মুকলি কৰা হৈছে এই সমাধি ক্ষেত্ৰ। আমাৰ সৈতে কিছু যিসকল দৰ্শনাৰ্থীসকল আছে তেওঁলোকৰ এজন আছে, আমি কিছু কথা জানিবৰ কাৰণে চেষ্টা কৰিম। ক'ৰ পৰা আহিছে আপুনি? মই নগাঁৱৰ পৰা আহিছিলোঁ, নগাঁৱৰ বাসিন্দা হওঁ। মই আজি আহিছিলোঁ মানে এই চাবলৈ কাৰণে, আজি খুলিব বুলি মানে মই মানে অলপ দিন আগত মানে গম পাইছিলোঁ মানে কিবা এটা হেৰিয়াত, তাৰপিছত মানে আহিলোঁ। আহি পেলাই মানে এতিয়া চাইছোঁ নাই সঁচাকৈ আজি খুলিছে, খুলি পোৱাৰ পিছত মানে আমি সোমাইছোঁ। সোমাই পেলাই এতিয়া মানে সোমাই আছোঁ মানে জাষ্ট চাওঁ চাবলৈ কাৰণে। কেনেকুৱা লাগিছে? ভাল লাগিছে বাৰু, খোলাটোৰ কাৰণে ভাল লাগিছে, বহুত এটা মানে বহুত ভাল লাগিছে, মনটোত বহুত আনন্দ হৈছে। ক'ভিডৰ সময়ত কিছু বন্ধ থাকে, কিবা এটা অসুবিধাত কিবা এটা বন্ধ আছিলে বাৰু। এতিয়া যিহেতু ধৰক ক'ভিড পজিটিভবোৰ অলপ কমিছে, কমাৰ কাৰণে মানে লাহে লাহে বিভিন্ন ধৰণৰ অনুষ্ঠানবিলাক খুলি আছে, খোলা মেলাৰ কাৰণে ধৰক আহি আছে মানুহবিলাক। ধন্যবাদ জ্ঞাপন কৰিছোঁ। এয়া আছিলে এজন দৰ্শনাৰ্থী যিয়ে শুদ্ধকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ সমাধি দৰ্শন কৰিবলৈ আহিছে। আজি যিহেতু পুনৰ মুকলি কৰা হৈছে দৰ্শনাৰ্থীসকলৰ বাবে, আৰু সেই তাৰে পৰিপ্ৰেক্ষিতত তেওঁ ইয়াত উপস্থিত হৈছে এই যি সমাধি দৰ্শনৰ বাবে। লখিমপুৰ মাজুলী সংযোগ কৰি ধুনাগুৰিৰে সোৱণশিৰিৰ ওপৰেৰে হ'ব দলং। মাজুলীৰ নিমাতীঘাট সংযোগী দলঙৰ নিৰ্মাণ কাৰ্য শুভাৰম্ভ কৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰাৰ পিছত এতিয়া উৎসাহৰ ঢল বৈছে সোৱণশিৰিৰ চাপৰিত। বিজেপি চৰকাৰৰ প্ৰশংসাত পঞ্চমুখ হৈ পৰা নৈপৰীয়া ৰাইজে আনন্দতে এপাক নাচি ধন্যবাদ জ্ঞাপন কৰিছে চৰকাৰক। এক উৎসৱমুখৰ পৰিৱেশ বিৰাজ কৰিছে লখিমপুৰ জিলাৰ কানিয়াজানত, যিহেতু কানিয়াজানবাসীয়ে এটা খবৰ পাইছে যে তেওঁলোকৰ অঞ্চলত এখন দলং হ'ব, আৰু সেই খবৰটো পোৱাৰ পিছতে যেন আৱতৰতে মিচিং ডেকা গাভৰুসকলে আলি আই লিগাং পাতিছে। মই দেখুৱাইছোঁ সমগ্ৰ পৰিৱেশ, যে মই বৰ্তমান উপস্থিত আছোঁ কানিয়াজানত। কানিয়াজানত দেখা পোৱা গৈছে ডেকা গাভৰু গাঁৱৰ সকলো ওলাই আহি এনেদৰে তেওঁলোকে হিমন্ত বিশ্ব শৰ্মাৰ ফটো থকা এখন পোষ্টাৰৰ সন্মুখত তেওঁলোকে আনন্দ ফূৰ্তি কৰা পৰিলক্ষিত হৈছে। মই কথা পাতি ল'ম, তাৰপিছত যিসকল ইয়াত মিচিং ডেকা গাভৰু আছে তেওঁলোকৰ মুখৰ পৰা এই আনন্দমুখৰ পৰিৱেশত বা এই মুহূৰ্তত তেওঁলোকেনো কি ভাবে সেই কথাটো জানিবলৈ যত্ন কৰিম। দেখিছোঁ আপোনালোকৰ অঞ্চলটোত এতিয়া উৎসৱমুখৰ পৰিৱেশে বিৰাজ কৰিছে, এটা ঘোষণা হ'ল ধুনাগুৰি চেলেক আৰু বালিজান সংযোগী এখন দলং হ'ব, তাৰ উপলক্ষতে নিশ্চয় কিমান আগবাঢ়িছে, দ্বিতীয় প্ৰস্তুত হ'লনে, বা দলংখন কেতিয়াকৈ সম্পূৰ্ণ হ'ব, আপোনাৰ ওচৰত কি তথ্য আছে? নিশ্চিতভাৱে মুখ্যমন্ত্ৰী ডাঙৰীয়াই স্পষ্টকৈ এটা কথা ঘোষণা কৰিছে, এইটো কেৱল মুখ্যমন্ত্ৰী নহয়, আজি কেইবা 2020 চনৰ পৰিকল্পনা, তাতে অসম মালাৰ পুঁজিৰে প্ৰায় 7 কোটিৰো অধিক পুঁজিৰে দলংখন নিৰ্মাণ হ'ব আপোনাৰ চেলেক বালিজানৰ ধুনাগুৰি ঘাটৰ সোৱণশিৰি নদীৰ ওপৰত। আৰু সেই দলংখন এই ৰাইজে লাভ কৰাৰ পিছত নিশ্চিতভাৱে আপোনালোক দেখিছে ইয়াত উৎসৱমুখৰ পৰিৱেশ হৈছে, আবতৰীয়া এইটো কি কয় দেৱালী হৈ আছে, আলি আই লিগাঙো হৈছে, ইয়াৰ খুব আনন্দত আত্মহাৰা হৈ পৰিছে। এইখন যদি দলং হৈ যায় তেতিয়াহ'লে মাজুলীৰ লগত সংযোগেই হওক বা এই অঞ্চলটোৰ বৃহত্তৰ বহুকেইখন গাঁৱৰ মাজুলীৰ লগত সংযোগ হওক বা লখিমপুৰৰ লগত সংযোগ একেবাৰে সুচল হ'ব নহয় জানো? সুচল হ'ব, নিশ্চয় সুচল হ'ব, যিহেতু এইটো মানে দলংটো হোৱাৰ লগে লগে আমাৰ বিশেষকৈ লখিমপুৰ মাজুলী পাৰে পাৰ কোনো অসুবিধা নাথাকিব নাথাকিব নিশ্চিতভাৱে এই মুহূৰ্তত অতি আশাপ্ৰদ খবৰ বুলি ক'ব পাৰি। এটা গান শুনিব পাৰিম নেকি? অলপ সময় আগলৈকে ইয়াত এটা পৰিৱেশেই সুকীয়া হৈ আছিলে, যদি এটা গান শুনো তোমাৰ মুখৰ পৰা। বলক
নিশ্চিতভাৱে আমিও আশা কৰিম এই সাধাৰণ লোকসকলৰ মাজৰ পৰা কানিয়াজানৰ পৰা আমি আশা কৰিম যে অচিৰে সম্পূৰ্ণ হওক ধুনাগুৰি চেলেক আৰু বালিজান সংযোগী যিখন আশাৰ সেতু সেই সেতুখন সম্পূৰ্ণ হওক আৰু এই সকল লোকৰ যি হাঁহি আজিৰ দিনটোত মুখত বিৰিঙিছে সেই হাঁহি অটুট থাকক।